বিয়া হোৱা দিন ধৰি বৰ আগ্ৰহেৰে লক্ষী পূজা পাতোঁ আৰু ঘৰৰ সকলোৱে মোৰ হাতত এৰিও দিয়ে যে কৰা যি কৰা তোমাৰ ইচ্ছা অনুযায়ী কৰা পিছে পূজাৰ নিয়ম বুলি ক'লে বৰ এটা নাজানো কিন্তু সৰুৰ পৰা ঘৰত দেখি আহিছোঁ যে মায়ে সদায় পায়স বনায় লক্ষী পূজাত হেনো বগা ভোগ দিব লাগে তো সেইদৰে মই পায়স বনালোঁ আৰু আনফালে এই যে চিৰা নাৰিকল চেনি যি যে এটা বনায় সেয়া ভোগো বনাইছিলোঁ কিন্তু ইয়াত চেনীৰ সলনি তাত অকণমান কণ্ডেলসিক দিছিলোঁ আৰু এইদৰে চিৰা নাৰিকলৰ ভোক ভাকো প্ৰস্তুত কৰিলোঁ সৰুৰ পৰা যিহেতু মাহঁতক এইদৰে পূজা কৰা দেখোঁ কিন্তু কিয় জানো মোৰ অকণমান ঘৰত প্ৰতিষ্ঠা কৰি পূজা দি ভাল লাগে কিন্তু এইবাৰ নোৱাৰিলোঁ কৰিব গাটো বৰ বেয়া আছিলে গতিকে ইচ্ছা অনুযায়ী যেনেকৈ ভাবিছোঁ তেনেকৈ কৰিব নোৱাৰিলোঁ তেতিয়া ঘৰত সকলোৱে ক'লে যে তুমি যেনেকৈ ভাল পাওঁ এইবাৰ সেনেকেই কৰাচোন গতিকে মনৰ আনন্দত যিকণ কৰিব পাৰিছোঁ সেয়া মা লক্ষ্মীৰ চৰণত আগবঢ়ালোঁ তাতেই ডিব্ৰুগড়ৰ এই ঘৰটোত আমাৰ এইবাৰ দ্বিতীয়বাৰ পূজা প্ৰাৰ্থনা কৰাৰ পাছত মই পিছে লক্ষ্মী চৰিতখন পঢ়োঁ অলপমান সময় লাগে আৰু এয়া প্ৰসাদ আহিলে আমাৰ কাষত হৈ থকা খুৰী বেংগলী হয় তেওঁলোকৰ এই খুৰী হোৱাটোতে মই প্ৰথমবাৰ এইদৰে প্ৰসাদ পাইছোঁ আৰু যিহেতু আমাৰ কালচাৰটোৱে এনেকুৱা ন যে সকলো ধৰণৰ মানুহ সকলোৱে আমি একেলগে মিলা প্ৰীতি কৰি থাকোঁ নহয় জানো